নমস্কাৰ বন্ধুসকল সকলোকে স্বাগতম জনাই কালি অনুষ্ঠিত হৈ যোৱা অসম টেটৰ ইউ পি ছ'চিয়েল ছাইন্সৰ কেইটামান প্ৰশ্ন লৈ আহিছোঁ এই প্ৰশ্নকেইটা সম্পূৰ্ণ মেমৰি বেজড হয় গতিকে ইয়াত আপোনালোকৰ কিবা ডিমত থাকিলে অনুগ্ৰহ কৰি কমেণ্ট বক্সত জনাব লগতে আপুনি আপোনাৰ কিমানটা শুদ্ধ হ'ল সেইটো আপুনি চেক কৰি যাব আৰু কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আহকচোন প্ৰশ্নকেইটা চাওঁ প্ৰশ্ন বৰ্মন ডাইনাষ্টষ্টিৰ প্ৰতিষ্ঠাতা কোন বৰ্মন ডাই ডাইনাষ্টিৰ প্ৰতিষ্ঠাতা কোন সুধিছে উত্তৰটো হৈছে পুষ্য বৰ্মন ইয়াৰ পাছত উমানন্দ মন্দিৰটো কোনে প্ৰতিষ্ঠা কৰিছিল বা নিৰ্মাণ কৰিছিল এই প্ৰশ্নটোৰ অপশ্যনত আছে গদাধৰ সিংহ গতিকে উত্তৰটো শুদ্ধ উত্তৰটো গদাধৰ সিংহ হ'ব ইয়াৰ পাছত কোঁচসকলে প্ৰচলন কৰা বা ব্যৱহাৰ কৰা মুদ্ৰাৰ আকাৰটো কেনেকুৱা আছিল কোচসকলে প্ৰচলন কৰা মুদ্ৰাটোক নাৰায়ণী মুদ্ৰা বুলি কোৱা হয় আৰু ইয়াৰ আকাৰ আছিলে ঘূৰণীয়া তাৰপাছত কামৰূপৰ প্ৰথম ঐতিহাসিক ৰজাজন কোন কামৰূপৰ প্ৰথম ঐতিহাসিক ৰজাজনৰ নাম আছিলে মহীৰংগ দানৱ তাৰপাছত তলৰ কোনখন অসমৰ ৰাষ্ট্ৰীয় উদ্যান ইয়াত অপশ্যনত আছে সোণাই ৰূপাই গিবন পবিতৰা আৰু ৰায়মনা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ৰায়মনা ৰায়মনাখন শেহতীয়াকৈ ৰাষ্ট্ৰীয় উদ্যানলৈ উন্ন উন্নীত কৰা হৈছে বাকী কেইখন হৈছে অভয়াৰণ্য ইয়াৰ পাছত ঊনৈছশ ছয়সত্তৰ চনৰ বিৰাল্লিছতম সংবিধান সংশোধনীৰ জৰিয়তে ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত সংযোজন কৰা শব্দটো কি আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সমাজবাদী অৰ্থাৎ ছ'চিয়েলিষ্ট শব্দটো ইয়াৰ পাছত স্বাধীন ভাৰতৰ প্ৰথম উপ ৰাষ্ট্ৰপতিগৰাকী কোন আছিল আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব সৰ্বপল্লী ৰাধাকৃষ্ণন তাৰপাছত লোকসভাৰ সদস্যৰ সংখ্যা কিমান ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লোকসভাৰ সদস্যৰ সংখ্যা পাঁচশ পঞ্চল্লিছ বৰ্তমান পাঁচশ তিৰাল্লিছজন আছে তাৰপাছত অসমৰ বেছি স্বাক্ষৰতাৰ আৰু কম স্বাক্ষৰতাৰ জিলা দুখন কি কি সেইটো হৈছে বেছি স্বাক্ষৰতাৰ জিলাখন হৈছে কামৰূপ আৰু কম স্বাক্ষৰতাৰ জিলাখন হৈছে ধুবুৰী তাৰপাছত ভাৰতবৰ্ষৰ চেণ্ট্ৰেল বেংক বুলি কাক জনা যায় ভাৰতবৰ্ষৰ চেণ্ট্ৰেল বেংক বুলি ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াক জনা যায় ইয়াৰ পাছত কোনখন ৰাজ্যত বেছিকৈ প্ৰাকৃতিক গেছ পোৱা যায় অপশ্যন কেইটাত অসম আছিলে আৰু অসমটো শুদ্ধ হ'ব গতিকে ৰাইট এনচাৰ হ'ব অসম ইয়াৰ পাছত ঊনৈছশ পঞ্চাছ চনত হোৱা ভয়ংকৰ ভূমিকম্পৰ উৎস কি আছিল ঊনৈছশ পঞ্চাছ চনত হোৱা ভয়ংকৰ ভূমিকম্পটোৰ উৎস আছিলে মিছমি পাহাৰ ইয়াৰ পাছত যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কাক কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে আমেৰিকা অপশ্যন টু আমেৰিকা শুদ্ধ উত্তৰ ইয়াৰ পাছত ভাৰতৰ প্ৰথম মুখ্য নিৰ্বাচন আয়ুক্ত কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সুকুমাৰ সেন নাইণ্টিন ফিফটিৰ পৰা নাইনটিন ফিফটি এইটলৈকে আছিলে তেওঁ ইয়াৰ পাছত আৰ্যসকল মূলত কি আছিল অপশ্যন কেইটাত যোদ্ধা পশুপালক এনেদৰে আছিলে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পশুপালক তেওঁলোকে প্ৰথম পশুপালন কৰিছিলে তাৰপাছত লাহে লাহে কৃষি কৰ্মটো ধৰিছিল শেষৰটো প্ৰশ্ন ঋগবেদত কিমানটা শ্লোক আছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব ঋগবেদত এহেজাৰ আঠাইছটা শ্লোক আছে বন্ধুসকল আজিলৈ ইমানেই চাই থাকিব আমাৰ চেনেলটো আৰু আপুনি যদি আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ' পাবলৈ অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল বটনটো প্ৰেছ কৰিবলৈ নাপাহৰিব ধন্যবাদ